কেনেকৈ আমি হ'ব পাৰো কোৱা মোৰ মনত যদি প্ৰেমৰ বাসন্তী জোৱাৰ তোমাৰ মনত প্ৰেমৰ নাটনি জোৱাৰ সপোনৰ দীঘলীয়া বিন্দু একেলগ কৰি সহাৱস্থান কৰিব নোৱাৰা বাবেইতো আকৰ্ষণ বিকৰ্ষণত উত্তাল মনসাগৰ মই জোৱাৰ হৈ জীয়াকো তুমি ভাতা হৈ সেয়া মচি নিয়া তুমি মই কেনেকৈ এক হ'ব পাৰো কোৱা তুমি কৈছা উপসাগৰ নদীৰ মোহনতহে প্ৰবল হয় জোৱাৰ ভাটা তেনেদৰে যৌৱনতহে থাকে প্ৰেমৰ উন্মাদনা মই কৈছো মোক জীয়াই তোলা ভাল পোৱা মোৰ জীৱনৰ শেষ প্ৰাৰ্থনা তুমি হাজাৰ আস্ফালন বুকুত সামৰি শান্ত সাগৰ মই তোমাক ধিয়াই বদনাম অপজখত পূজ্যোৱা মৃত নদী তুমি দুখৰ জাতিংগা মই সুখৰ পৰিভ্ৰমী চৰাই মোক তোমাৰ বুকুত মৰিব দিয়া তুমি মই কেনেকৈ আমি হ'ব পাৰো কোৱা তুমি শিলৰ চহৰৰ বাসিন্দা মই প্ৰেম আৰু ত্যাগত উদং জেৰেঙা